হেল্ল' ৰঞ্জিৎ বৈশ্য হয়, হয় হয়, আপোনাৰ আজি গেছৰ নন গেছৰ গোটেই বিষয়টো সম্পৰ্কত কোৰ্টত যিটো হিয়েৰিং আছিলে, এই হিয়েৰিঙৰ সম্পৰ্কত কোৱাচোন, কি কি হ'ল আৰু কি কি আজি কাম আগবাঢ়িলে, আৰু তুমি যিহেতু গোটেই কেছটোৰ লগত তুমিও আছা জড়িত হৈ পেলাই, আমাৰ ভিউৱাৰসকলৰ উদ্দেশ্য কৰি পেলাই তুমি সবিশেষ জনাই দিয়াচোন। অঁ ছাৰ, ধন্যবাদ। প্ৰথম কথাটো হ'ল যে আজি যিটো আমাৰ হিয়াৰিঙৰ কথা আছিলে, সেই হিয়াৰিংটো আমি বিচৰা ধৰণে আজি নাপালো। প্ৰথম কথাটো হ'ল যে আমাৰ ফালৰ পৰা বা এ জিৰ ফালৰ পৰা এইটো প্ৰেয়াৰ ৰখা হৈছিলে যে আমাক ইণ্টাৰিম দিব লাগে, যাতে যিখিনি ষ্টুডেণ্টছ চাফাৰ হৈ আছে শিক্ষকৰ অভাৱত, সেইখিনি আমি ফুলফিল কৰিব পাৰোঁ। তেতিয়া ক'লে কি যে এৰ ইণ্টাৰিম লাগি আছে, গতিকে মানে এৰ ইণ্টাৰিম যিহেতু লাগি আছে, গতিকে ইণ্টাৰিমৰ কথাটো নহ'লেও কথা নাই, এইটো ভাৰ্ডিক্ট ওলোৱালৈকে চলিয়ে থাকিব এনেকে। তো এতিয়া মানে এ জিয়ে খুব সুন্দৰভাৱে গোটেই কথাখিনি ব্যাখ্যা কৰি ক'লে কেনেকে কি কি কাৰণত লগা হ'ল। তাৰপিছত বোলে এইটো এৰ ইণ্টাৰিমৰ জৰিয়তে হৈ যাব। এতিয়া কথাটো হ'ল কি, এতিয়া নিৰ্ভৰ কৰিব সম্পূৰ্ণ চৰকাৰৰ ওপৰত যে এৰ ইণ্টাৰিমত চৰকাৰে আমাক নিযুক্তি দিব নে নাই, সেইটো এটা চৰকাৰৰ বিচাৰ্য বিষয়, য'ত এ জিয়ে হয়তো চৰকাৰ কৰ্তৃপক্ষক জনাব বা চৰকাৰে তেনেধৰণে আগবাঢ়িব। দ্বিতীয় কথাটো হ'ল যে আজি কিয় হিয়াৰিং থাকিব বুলি আমি ভাবি থকা স্বত্বেও বা ইমানখিনি কথা আমি জনাৰ পিছতো কিয় নহ'ল। দ্বিতীয় কথাটো হ'ল কি যে যদিও তেওঁলোকে আমাক যিসকল অপনেণ্ট প্ৰাৰ্থী আছিলে, আমাৰ যিসকল অপনেণ্ট প্ৰাৰ্থী আছিল, তেওঁলোকৰ উকিলে এইটো প্ৰেয়াৰ ৰাখিলে যে হয় আমি পেপাৰ পাব্লিকেশ্যনৰ জৰিয়তে আমাক যে ইনভাইট কৰিছে সেইটো আমি গম পাইছোঁ, কিন্তু আমি ডকুমেণ্ট হিচাপত আমি একো পোৱা নাই, গতিকে আমাক সেই ডকুমেণ্টেশ্যন প্ৰক্ৰিয়াখিনি কৰিব লাগে। এতিয়া এই কথাখিনি মানে মহামান্য চিফ জাষ্টিছে এইখিনি অনুধাৱন কৰিলে হয় ঠিকে আছে, তেতিয়া তেওঁলোকক কথাখিনি মানি কিনে 2 নৱেম্বৰলৈকে ডেট পিছুৱাই দিলে, অৰ্থাৎ নেক্সট হিয়াৰিং আমি 2 নৱেম্বৰত পাম। এইখিনি হ'ল আজিৰ কোৰ্টৰ এক্টিভিটি। এই ক্ষেত্ৰত তুমি কি সম্ভাৱনা দেখা পাইছা, বা আমাৰ যিসকল লোক আছে মানে এতিয়াও গ্ৰেছ মাৰ্ক প্ৰাপ্ত বা তেওঁলোক ফাইনেল মেইন লিষ্টত আছে, তেওঁলোকে কি আশা কৰিব পাৰে, মানে তোমাৰ ধাৰণা কি? প্ৰথম কথাটো হ'ল আমি হ'ল আপিলেন, গতিকে আমি ধাৰণাহে কৰিব পাৰোঁ, আমি হাইপোথেটিকেল কথা ক'ব পাৰোঁ, কিন্তু আমি আইনৰ বিষয়ে সিমান নহয়, আচলতে বিজ্ঞ নহয়ে। তৎসত্ত্বেও আমি আমাৰ উকিলৰ ফালৰ পৰা বা আইনজ্ঞসকলৰ লগত আলোচনা বিলোচনা কৰি বা প্ৰথমৰ পৰাই আপিলৰ প্ৰথমৰ পৰাই এই কেছটোৰ লগত জড়িত হৈ আমি যিখিনি কথা গম পাইছো যে আচলতে আমাৰ যিটো কেছ আছে আপোনালোকে যদি চাই সেইটো অৰ্ডাৰ মোডত আছে, সেইটো অৰ্ডাৰ মোডত আছে। এতিয়া অৰ্ডাৰ মোডত থাকিলে কেছ এটা শেষ হৈ নাযায়, যদি এডমিশ্যন মোড বা হিয়াৰিং মোডত থাকিলে হয় তেতিয়াহ'লে এটা কেছ এটা বা দুটা হিয়াৰিং বা এটা হিয়াৰিঙতে কম কামখিনি শেষ হৈ যোৱাৰ সম্ভাৱনা থাকে, কিয়নো এইটো আপোনাৰ আপিল হয়। এতিয়া কথাটো হ'ল যে যিটো মানে আমাৰ চলি আছে এডমিশ্যন মোডতো নাই, আপোনাৰ হিয়াৰিং মোডতো নাই, আছে অৰ্ডাৰ মোডত। গতিকে মই ভাবোঁ বা বিশেষকৈ আমি আলোচনা কৰিছোঁ আমি লাগি থকাবিলাকে যে খুব সোনকালে যেতিয়া দুই এটা হিয়াৰিং হৈ যাব তেতিয়া আমি নিযুক্তি পাম, এইখিনি আমাৰ বিশ্বাস আছে। আৰু চৰকাৰ আমাৰ লগত যিহেতু আছে, চৰকাৰৰ হৈ আনি আছো বা চৰকাৰ আমাৰ লগত আছে, আমাক দিব বিচাৰিছে, গতিকে আমি আশা কৰিছোঁ মানে প্ৰাৰ্থী হিচাপে যাতে আমি নিযুক্তি পাওঁ। তোমাৰ ধাৰণা মতে অলপ দেৰি হ'ব পাৰে, কিন্তু গেছসকলক হয়তো নিযুক্তি দিবগৈ চৰকাৰে, তেনেকুৱা এটা ভাৱ এটা আহিছে। চৰকাৰে দিবগৈ বুলি নকওঁ, এতিয়া যদি মহামান্য আদালতৰ পৰা তেনেকুৱা ধৰণৰ আশা অনুৰূপ যদি আমি ফলাফল পাওঁ, নিশ্চিতভাৱে গভৰ্ণমেণ্টে আমাক দিব। যদি আমি বিচৰা ধৰণে ফলাফল নাহে তেতিয়াহ'লে গভৰ্ণমেণ্ট দিবলৈ অপাৰক, তেওঁলোকৰো কিছুমান বাধ্যবাধকতা থাকে, কিন্তু চৰকাৰ কৰ্তৃপক্ষ দিয়াৰ কাৰণে তেখেতসকলে যৎপৰোনাস্তি চেষ্টা কৰিছে, পদে পদে আমি সেয়া গম পাইছোঁ। কাৰণ আজি আজি তাৰিখ যদি ধৰি লওঁ, আজিলৈকে মহামান্য এ জিয়ে এডভকেট জেনেৰেলে ইতিমধ্যে 3 বাৰ পেয়াৰ ৰাখিলে যে এইসকল মানুহক নিযুক্তি দিয়ক, ইণ্টাৰভিউটো দি দিয়ক, গতিকে তেওঁলোকৰ এক্টিভ। আমি আমি আৰু এটা কথা লক্ষণীয় কথা, আমি আপিল যিসকল প্ৰাৰ্থী আছো, এই আপিল কৰাৰ আগতে গভৰ্ণমেণ্টে আগতে আপিল কৰিছে, গতিকে তেওঁলোকৰ এক্টিভিটি খুব পজিটিভ ইতিবাচক। গতিকে এইখিনি কথা প্ৰাৰ্থীসকলক আপোনাৰ চেনেলটোৰ জৰিয়তে আমি জনাম যে তেওঁলোক যাতে নিৰাশ নহয়, আশা এটা নিশ্চিতভাৱে আমাৰ মাজত আছে, চৰকাৰ যন্ত্ৰ আমাৰ লগত আছে, আৰু আগৰ জাজমেণ্টো যে ভুল আছে সেই কথাখিনি আমি এটাই জানো। নিৰাশ হ'ব নালাগে, হয়তো দুদিন পলম হ'ব, কিন্তু আমি মানে জিকিম, জিকিম বুলি এটা বিশ্বাস আছে। আৰু আৰু এটা গম পাইছো যে কিবা হেৰি যিটো ইণ্টাৰিম লাগি আছে, চৰকাৰে ইচ্ছা কৰিলে কি এপইণ্টমেণ্ট দিব পাৰে নেকি, তেনেকুৱা এটা কিবা কথা আলোচনা হৈছে নেকি, বা আজি চিফ জাজে কিবা কৈছে নেকি এইটো সন্দৰ্ভত, মানে এপইণ্টমেণ্ট দিয়াৰ বিষয়টো লৈ?
ধন্যবাদ। প্ৰথম কথাটো হ'ল আজিৰ কোৰ্টৰ যিখিনি এক্টিভিটি এইখিনি আমি উকিলৰ পৰা মানে অডিঅ' যোগে বা তেওঁলোকৰ মুখৰ ভাষ্যখিনিহে আমি আচলতে জানিব পাৰিছো। কিন্তু গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত তেতিয়াহে হ'ব যেতিয়া কোৰ্টৰ পৰা হাইকোনাৰেবল হাইকোৰ্টৰ পৰা আমি অৰ্ডাৰটো লিখিত আকাৰত পাম, ৱেবছাইটত পাম। তেতিয়া তাত কোনখিনিখিনি লিখা থাকে, আমাক কোনফালে আগবাঢ়ি যাব কৈছে, কি কি কথা মেনশ্যন কৰা আছে, সেই কথাখিনি গুৰুত্বপূৰ্ণ। কিয়নো ইয়াৰ আগতেও এনেকুৱা কোৰ্টত আমাৰ বিশেষকৈ আমাৰ যিটো কেছ ৰিলেটেড তাৰ কথা কৈছো, যি ঘটনা হৈছিলে কোৰ্টত অনাৰেবল চিফ জাষ্টিছে কোৱা কথাও কিছুমান অৰ্ডাৰ ওলাই অহা নাছিল, যাৰ কাৰণে আমি বহুত পিছুৱাই আহিবলগীয়া হ'ল। দুই এটা লাইন লিখা নাথাকে কেতিয়াবা, তো আমি চাইলো অৰ্ডাৰত কি লিখা থাকে, চৰকাৰ যন্ত্ৰতে কোনফালে আগবাঢ়ে, এই ব্যৱস্থাটো আমি চাই লওঁ, তাৰপিছত নিশ্চিতভাৱে আমি এটা ক্লিয়াৰ পিকচাৰ পাম। এই মুহূৰ্তত তুমি যিহেতু ফাইনেল মেৰিলিষ্টত থকা গেছপ্ৰাপ্তসকলৰ হৈ পেলাই তুমি আছা, গতিকে এই মুহূৰ্তত তোমাৰ দৰে যিসকল আছে তুমি কি আহ্বান জনাবা, তেওঁলোকে কি কৰা উচিত এই মুহূৰ্তত? এইটো কথাই ক'ম যে নিশ্চিতভাৱে আমি ভাল ফলাফল পাওঁ, আমি জিকিম, আমি যুঁজিম, আৰু আশা হেৰুৱাব নালাগে। কিছুমান বস্তু হয়তো দুদিন পলমকৈ আহে, কিন্তু আমি মানে যিটো ইপ্সিত লক্ষ্য নিশ্চিতভাৱে আমি আগবাঢ়ি যাব পাৰিম। নিৰাশ হ'ব নালাগে, পজিটিভ থকা প্ৰত্যেকে, কিয়নো সত্য সদায় জয় হয়। কাৰণ আমি গ্ৰেছ মাৰ্ক আমি কাকো খুজি লোৱা নাছিলোঁ, আৰু ইতিমধ্যে গ্ৰেছ মাৰ্ক পাই আমি সকলোৱে জানো যে প্ৰথম ফেজত বা বি টি চিত বা বিভিন্ন প্ৰচেছত তেওঁলোকে চাকৰি কৰি আছে। তাৰ লগতে আগৰ যিটো জাজমেণ্ট আছিলে সেই জাজমেণ্টটো সম্পূৰ্ণৰূপে ভুল আছিলে, সেই কথাখিনি মানে তাৰ প্ৰতিটো শব্দ প্ৰতিটো বাক্য যে ভুল ইতিমধ্যে সেয়া প্ৰমাণিত হৈছে, কাৰণে এদিন তেদিন লাগি আছে। গতিকে নিৰাশ হ'ব নালাগে, 100% জিকিম, খালি আপোনালোকে অলপ পজিটিভ থাকক। দেৰি হৈছে, বুজি পাইছো আপোনালোকৰ ধৈৰ্যৰ বান ছিঙি গৈছে, কিন্তু উপায় নাই, আইনৰ কিছুমান বস্তু আমি নিজে জবৰদস্তি কৰিব নোৱাৰো, এটা নিৰ্দিষ্ট প্ৰচেছৰ মাজেৰে যায়। গতিকে সেইখিনিক আমি মহামান্য আদালতৰ সেইখিনি কাৰ্যক সন্মান জনাই আমি অলপ ধৈৰ্য ধৰাটো ভাল। ঠিক আছে বনজিত, মই শেষত এটা কথা সোধো, আজি গোটেই প্ৰক্ৰিয়াটো যে ইমান দেৰি হৈ আকৌ 2 নৱেম্বৰ নেক্সট হিয়াৰিঙলৈ গ'ল, এই ক্ষেত্ৰত তোমালোকৰ বিৰুদ্ধে মানে যিসকল আছিল তেওঁলোকে এইটো পলম কৰাত সফল হ'ল বুলি তুমি ভাবা নে কিবা, যে কিবা কৌশল কৰি তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো দেৰি কৰি দিলে? নিশ্চিতভাৱে তেওঁলোক সম্পূৰ্ণৰূপে সফল হৈছে, কিয়নো তেওঁলোকে ভালকে সাজু হ'ব পাৰিব, প্ৰিপেয়াৰেশ্যন হ'ব পাৰিব, তেওঁলোকৰ কিছুমান পইণ্টছ বা তেওঁলোকৰ যিখিনি কাৰ্যকলাপ এক্টিভিটিছ তেওঁলোকৰ সেইখিনি তেওঁলোকে ভালকে সাজু হ'ব পাৰিব, সেইখিনি তেওঁলোকে খুজি ললে, আৰু সেইখিনি হয়তো মহামান্য জাষ্টিছে ভাবিলে যে হয় তেওঁলোকৰ এই যিখিনি টাইম খুজিছে, সময় খুজিছে, এইখিনি এটা লেজিটেমাইজ বা বৈধ এটা তেওঁলোকৰ যুক্তি আছে, গতিকে সেই কথা ভাবি দিছে। গতিকে মহামান্য আদালতে এটা দিয়া সিদ্ধান্তক আমি বাৰু তাত টিপ্পনী নকৰোঁ, আমি সন্মান জনাইছো, চাওঁ কি হয়। ঠিক আছে, ধন্যবাদ বাৰু, আৰু পৰৱৰ্তী সময়ত বাৰু কি হয় দেখা যাব, আমি যোগাযোগ ৰাখিম। ধন্যবাদ, ধন্যবাদ।